নমস্কাৰ নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এইটো ভিডিঅ'ত কম্পিউটাৰ অপাৰেটৰ দেখিছে কম্পিউটাৰ অপাৰেটৰ কেইবাটাও ভেকেঞ্চি খালী হৈছে এই ভেকেঞ্চিসমূহৰ বাবে আপোনালোকে কিদৰে অনলাইনযোগে আপডেট কৰিব পাৰিব সবিশেষ দেখুৱাই দিম দেখিছে পোষ্টত পোষ্ট নেম আপোনালোকৰ কম্পিউটাৰ অপাৰেটৰৰ ট'টেল ভেকেঞ্চি খালী হৈছে আপোনালোকৰ সোতৰটা আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰিব ডেছক্ৰিপশ্যনতে লিংক দি ৰখা হৈছে সেই লিংকত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ক্লাছ টুৱেলভ পাছ কৰিয়ে আপোনালোকে এই পষ্টটোৰ বাবে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকে লগতে আপোনালোকৰ ছমহীয়া বা এবছৰীয়া হ'লেও হ'ব আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব মিনিমাম ছিক্স মান্থৰ আপোনাৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু লগতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই আবেদন কৰিব পাৰিব লগতে আপোনাৰ কম্পিউটাৰ নলেজখিনি থাকিব লাগিব এইখিনি দিয়া হৈছে আপোনালোকে এবাৰ চাই ল'ব অফিচিয়েল ৱেবচাইটটোত গৈ বা আপোনালোকে ডেছক্ৰিপশ্যনত মই লিংকটো দি ৰাখিছোঁ এডভাৰটাইজমেণ্টৰ সেই এভাৰটাইজমেণ্ট লিংকত গৈও আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি চাই ল'ব পাৰিব এপ্লাই ষ্টাৰ্ট হৈছে চৈধ্য মাৰ্চৰ পৰা আৰু চলি থাকিব তেৰ এপ্ৰিললৈকে যিমান পাৰে সোনকালে আপোনালোকে আবেদনটো কৰি ল'ব যিহেতু শেষলৈ ছাৰ্ভাৰ প্ৰব্লেম দিয়াৰ দিয়া দেখিবলৈ পোৱা যায় সেইবাবে আপোনালোকে যিমান পাৰে সোনকালে আবেদনটো কৰি ল'ব আৰু আপোনালোকৰ ফিজ পে'মেণ্ট কৰিব লাগিব সকলো কেণ্ডিডেটৰ বাবে আপোনালোকৰ ফৰ্টি চেভেন পইণ্ট টু জিৰ' ৰুপিচ আপোনালোকে পে' কৰিব লাগিব জেনেৰেল হওক বি পি এল হওক সকলোৱে ফ'ৰ্টি চেভেন পইণ্ট টু ৰুপিচ আপোনালোকে টু জিৰ' ৰুপিজ পে'মেণ্ট কৰিব লাগিব একজামটো হ'ব আপোনালোকৰ এক্সামটো আপোনালোকৰ জেনেৰেল ইংলিছ কম্পিউটাৰ থিয়ৰি আৰু জেনেৰেল এৱাৰনেছৰ ওপৰত আপোনাৰ এক্সাম পতা হ'ব ফ'ৰ্টি ফৰ্টি মাৰ্ক থাকিব তাৰপিছত জেনেৰেল এৱাৰনেছৰ ওপৰত টুৱেণ্টি মাৰ্ক থাকিব ট'টেল হাণ্ড্ৰেড মাৰ্কৰ এটাই একজাম পতা হ'ব এতিয়া এপ্লাইটো কিদৰে কৰিব চাওক এ পি এছ চিৰ যিটো অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবচাইটটো আপোনালোকে লগ ইন কৰি ল'ব আপোনালোকে মোবাইলটো কৰি ল'ব পাৰিব এ পি এছ চি ডট এন আই চি ডট ইন বুলি আপোনালোকে চাৰ্চ কৰিব যদি আপোনালোকে ডেছক্ৰিপশ্যনত চেক কৰে ডেছক্ৰিপশ্যনতো আপোনালোকে লিংকটো পাই যাব লেটেষ্ট ৰিকুইটমেণ্ট এডভাৰটাইজমেণ্ট যিটো আছে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পাছত সকলো ৰিকুইটমেণ্ট যিখিনি লেটেষ্ট নিউলি আহিছে সেই গোটেইখিনি ৰিক্ৰুইটমেণ্ট আপোনালোকৰ ইয়াত শ্ব' কৰিব অলৰেডি মই এম ভি আই এপত ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনৰ লিংকটো আছে আপোনালোকে চাই ল'ব পাৰিব জিৰ' ছেভেন অব্লিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সেইটো আপোনালোকৰ দেখিছে এডভাৰটাইজমেণ্ট নং কম্পিউটাৰ অপাৰেটৰৰ বাবে তাতে আপোনালোকে এপ্লাই সেয়াৰ অপশ্যনটো দেখিবলৈ পাইছে এপ্লাই সেয়াৰ অপশ্যনটোত ক্লিক কৰি আপোনালোকে অনলাইনযোগে আবেদনটো কৰিব পাৰিব এপ্লাই সেয়াৰ অপশ্যনটোত যেতিয়া আপুনি ক্লিক কৰিব আপোনাৰ লগ ইন কৰা বা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰা যিটো পেজ সেই পেজটো খোল খাব অলপ সময় ৱেইট কৰি দিব তাৰপাছত আপোনালোকৰ দেখিছে লগ ইন আপোনালোকৰ ৰেজিষ্টাৰ কৰা পেজটো খোল খাইছে যদি আপোনালোকে আগতে এ পি এছ চিত ৱেবছাইটৰ থ্ৰুৱেদি ৰেজিষ্টাৰ কৰি থৈছে তেতিয়া আপোনালোকে ডাইৰেক্ট লগ ইন কৰিব পাৰে যদি একেবাৰে নতুনকৈ আপোনালোকে এ পি এছ চি ৱেবছাইটত এপ্লাই কৰিছে তেতিয়া আপোনালোকে ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব ৰেজিষ্ট্ৰেশ্যন কিদৰে কৰিব সেইটোৰ ওপৰত মই ডিটেইলছত ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনটো চেক কৰিলে আপোনালোকে সেই ভিডিঅ'টো পাব সেই ভিডিঅ'টো চাই আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব এতিয়া মই ডাইৰেক্ট লগ ইন কৰি দেখুৱাইছোঁ যিহেতু মই আগতে ৰেজিষ্ট্ৰেশ্যন কৰা আছে যিসকলে আগতে ৰেজিষ্ট্ৰেশ্যন কৰা আছে তেওঁলোকে মোবাইল নাম্বাৰ পাছৱৰ্ড আৰু যিটো কেপচাৰ আছে কেপচাৰটো ফিল আপ কৰি লগ ইন কৰি ল'ব যদি আপোনালোকে পাছৱৰ্ডটো পাহৰি গৈছে ফৰ্গত পাছৱৰ্ড কৰিব আপোনাৰ ইমেইলত পাছৱৰ্ডটো চেণ্ড কৰি দিয়া হ'ব তাৰপিছত দিছে মই মোবাইল নাম্বাৰ ফিল আপ কৰিলোঁ এতিয়া মই পাছৱৰ্ডটো ফিল আপ কৰিম তাৰপাছত যিটো কেপচাৰ দিয়া আছে ফ'ৰ ডিজিট সেই কেপচাৰটো মই ফিল আপ কৰি লগ ইন অপশ্যনটোত ক্লিক কৰি দিম লগ ইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ডেক্সবৰ্ডটো এইদৰে শ্ব' কৰিব তাৰপিছত আপোনালোকে ওপৰত দেখিবলৈ পাইছে হোম প্ৰফাইল আৰু এপ্লিকেণ্ট ছেকশ্যন আপোনালোকে যিটো এপ্লিকেণ্ট ছেকশ্যন আছে এপ্লিকেণ্ট চেকশ্যন অপশ্যনটোত ক্লিক কৰিব তাৰপাছত আপোনালোকে তাতে মাই এপ্লিকেশ্যন বুলি এটা অপশ্যন পাব মাই এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ যিমানখিনি আপোনালোকৰ বৰ্তমান ভেকেঞ্চি খালী হৈছে বা যিমানখিনি এপ্লাই চলি আছে এ পি এছ চি আণ্ডাৰত গোটেইখিনি ইয়াত শ্ব' কৰিব দিছে এম ভি আই পোষ্টৰ অলৰেডি মই ভিডিঅ' বনাই দি ৰাখিছোঁ টুৰিজিম ডিপাৰ্টমেণ্টৰো হৈ আছে তাৰপিছত এতিয়া চাওক কম্পিউটাৰ অপাৰেটৰ দেখিছে কম্পিউটাৰ অপাৰেটৰ তলত আপোনালোকে এপ্লাই বুলি এটা অপশ্যন দেখিবলৈ পাইছে এপ্লাই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিখন এপ্লিকেশ্যন ফৰ্ম এপ্লিকেশ্যন ফৰ্মখন খোল খাব মই দেখুৱাই দিছোঁ দেখিছে আপোনালোকে এপ্লাই অপশ্যনটো ক্লিক কৰিব এপ্লাই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এইদৰে আপোনাৰ সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন খোল খাই যাব তাৰ ওপৰত আপোনালোকে দেখিবলৈ পাইছে কম্পিউটাৰ অপাৰেটৰ ইন দ্য অফিচ অফ দ্য আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন দেখিছে তাৰপিছত আপোনালোকে ইয়াত চে এম এছ প্ৰেজেণ্ট এড্ৰেছ কৰি দিব পাৰে তাৰপাছত আপোনালোকে তললৈ আহিব তললৈ আহি পেলাই আপোনালোকে যদি আপোনালোকে ষ্টেট গভৰ্ণমেণ্টৰ এমপ্লয়ী হয় বৰ্তমান যদি আপোনালোকে ষ্টেট গভমেণ্টৰ এমপ্লয়ী হয় তেতিয়া ইয়েছ কৰিব ইয়েছ কৰিলে আপোনালোকে এন অ' চি এমপ্লয়মেণ্ট এক্সেঞ্জ পি আৰ চি এইখিনি ডকুমেণ্টৰ ভিতৰত যিকোনো এখন আপোনালোকে আপলোড কৰিব লাগিব তাৰপাছত যদি নহয় তেতিয়া আপোনালোকে চিম্প্লি আপোনালোকে নৈৰাখিব তলে আহিব ত'লে স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পাছত আপোনালোকৰ গোটেইখিনি ডাটা ইয়াত শ্ব' কৰিব তাৰপিছত আপোনালোকে চিলেক্ট একজামিনেশ্যন জোন আপুনি কোনটো চেণ্টাৰ দিব খোজে কোনখন ডিষ্ট্ৰিকত আপুনি চেণ্টাৰ দিব খোজে সেইটো আপোনালোকে চিলেক্ট কৰিব তাৰপাছত আপোনালোকে দেখিছে স্মল ফেমিলি নমছ চাৰ্টিফিকেটখন ফৰ্ম এইখন আপোনালোকে আপলোড কৰিব লাগিব স্মল ফেমিলি নৰ্মছ ফৰ্ম এখন আপোনালোকে কিদৰে ডাউনল'ড কৰিব কিদৰে ফিল আপ কৰিব অলৰেডি মই ভিডিঅ' বনাই দি ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব ডেছক্ৰিপশ্যনৰ মই লিংকটো দি ৰাখিছোঁ আপোনালোকৰ সুবিধাৰ সৈতে আপোনালোকে ডেছক্ৰিপশ্যনটো চেক কৰিলে আপোনালোকে সেই ভিডিঅ'টো পাব সেই ভিডিঅ'টো চাই আপোনালোকে ফৰ্ম এইখন ফিল আপ কৰি ল'ব তাৰপিছত আপোনালোকে এম্প্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন ইয়াত আপলোড কৰিব লাগিব যদি আপোনালোকে এম্প্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন ৰিৰেজিষ্ট্ৰেচন কৰা নাই তেনেহ'লে যিমান পাৰে সোনকালে আপোনালোকে ৰিৰেজিষ্ট্ৰেশ্যনটো ল'ব ৰিৰেজিষ্ট্ৰেচনৰ ওপৰতো মই ডিটেইলছত ভিডিঅ' বনাই দি ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো এবাৰ চেক কৰি ল'ব পাৰে এইকেইটা আপোনালোকে পি ডি এফ আকাৰে আপলোড কৰিব লাগিব ডকুমেণ্টখিনি আপোনালোকে মিনিমাম মেক্সিমাম চাইজ আপোনালোকৰ ফাইভ এম বি দিয়া হৈছে ফাইভ এম বিৰ ভিতৰত আপোনালোকে পি ডি এফটো বনাই ল'ব তাৰপিছত আপোনালোকৰ সোধা হৈছে ডিপ্ল'মা অব্লিক চাৰ্টিফিকেট ইন কম্পিউটাৰ আপোনালোকে যদি আছে এইটো আপোনালোকে এজ কৰিবই লাগিব যিহেতু ছিক্স মন্থৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট বিচৰা হৈছে এজ কৰি দিব এজ কৰি দিয়াৰ পিছত আপোনালোকৰ ডিউৰেচনটো সোধা হৈছে আপোনাৰ ওচৰত ছমহীয়া আছেনে এবছৰীয়া আছেনে দুবছৰীয়া আছে তিনিবছৰীয়া আছে কোন কিমান ইয়েৰ বা কিমান মন্থৰ আপোনাৰ চাৰ্টিফিকেটখন হয় সেইটো আপোনালোকে চিলেক্ট কৰিব তাৰপিছত আপোনালোকে মেনচন ইয়ৰ ডিপ্ল'মা চাৰ্টিফিকেট নেম আপোনাৰ ডিপ্ল'মা বা কম্পিউটাৰ ডিপ্ল'মা বা চাৰ্টিফিকেটখনৰ নামটো কি হয় সেইটো আপোনালোকে ফিল আপ কৰিব পি জি ডি চি এ ডি চি এ আপোনাৰ যি হয় সেইটো ফিল আপ কৰিব তাৰপিছত আপোনালোকৰ ডিপ্ল'মাৰ যিখন আছে সেইখন আপোনালোকে পি ডি এফ আকাৰে আপলোড কৰিব কম্পিউটাৰ নলেজটো আপোনালোকে ই এছ কৰিব ইয়াত দিছে কম্পিউটাৰ নলেজটো আপোনালোকে ই এছ কৰিব তাৰপিছত আপোনালোকৰ এছ এছ পাব্লিক ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং পাষ্ট চাৰ্টিফিকেট দেখিছে আপোনালোকৰ যদি আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী যিখন পাষ্ট চাৰ্টিফিকেট আছে সেইখন আপোনালোকে ইয়াত আপলোড কৰি দিব যিখন পাষ্ট চাৰ্টিফিকেট আছে পাষ্ট চাৰ্টিফিকেটখনহে কেৱল আপলোড কৰিব ইয়াত এখন পি ডি এফ এফ আকাৰে আপলোড কৰিব লাগিব মেক্সিমাম ছাইজ আপোনালোকে ফাইভ এফ বি ৰাখিব এইদৰে আপোনালোকে অতি সহজতে সহজতে কম্পিউটাৰ অপাৰেটৰ প'ষ্টটোৰ বাবে আবেদন কৰিব পাৰিব তাৰপিছত আণ্ডাৰটেকিং অপশ্যনটোত টিকমাক দি আপোনালোকে এবাৰ ফৰ্মখন প্ৰিভিউ কৰি পেলাই আপোনাৰ ছাবমিট কৰিব পাৰিব ছাবমিট কৰাৰ পাছতে আপোনাৰ পে'মেণ্টৰ পেজটো খোল খাব যদি আপোনালোকৰ পে'মেণ্ট কৰোঁতে অসুবিধা হয় যদি পে'মেণ্ট ফেইল হৈছে বা ভেৰিফাই কৰিব পৰা নাই তেনেহ'লে কমেণ্ট কৰি জনাব আমি যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম বৰ্তমান মই পে'মেণ্টটো কৰি নিদখোঁ অলৰেডি মই ভিডিঅ' বনাই দি থাকিছোঁ পে'মেণ্ট ৰিলেটেড আপোনালোকৰ যদি প্ৰব্লেম হয় আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব পাৰে যদি আপোনালোকৰ ছল্ভ নহয় তেনেহ'লে আগৰ ভিতৰত মোৰ মোবাইল নাম্বাৰো দিয়া হৈছে আপুনি সেই মোবাইল নাম্বাৰৰ যোগেদি মোক যোগাযোগো কৰিব পাৰিব ধন্যবাদ